হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ মিঠা ইডলিৰ এটা ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। ইডলি বনাবৰ বাবে প্ৰথমে মই এটা ডাঙৰ বাউলত চাহ খোৱা কাপৰ জোখাৰে 2 কাপ চুজি লৈছোঁ আৰু 1 কাপ শুকান নাৰিকলৰ গুৰি লৈছোঁ। একাপ চেনি লৈছোঁ। লগতে এচামুচ গৰু ঘিউ লৈছোঁ। এতিয়া সেই ঘিউ দিয়া চামুচখনেৰে মই গোটেইখিনি ভালদৰে মিলাই ল'ম। এতিয়া এইখিনি ভালদৰে মিলাই হোৱাৰ পাছত মই একাপ গাখীৰ লৈছোঁ আৰু গাখীৰখিনি অলপ অলপকৈ দি মই এতিয়া এই মিশ্ৰণটো তৈয়াৰ কৰি ল'ম। ইডলি বনাবৰ বাবে বেটাৰটো কেকৰ বেটাৰটোতকৈ অলপ ডাঠকৈ বনাব লাগে। বেছি পনীয়াও কৰিব নালাগে আৰু বেছি ডাঠো কৰিব নালাগে। এতিয়া মই অলপ অলপকৈ গাখীৰ দি এনেদৰে হেতাৰে লৰাই আছোঁ। ইয়াত মোৰ প্ৰায় একাপ আধা গাখীৰৰ প্ৰয়োজন হ'ল। একাপ আধা গাখীৰ দিয়াৰ পাছত মোৰ বেটাৰটো সম্পূৰ্ণ হৈ গৈছে। এয়া দেখিছেনে, হেতাখনে মই দেখুৱাই দিছোঁ, ইমানটো ডাঠ হ'লেই হ'ব। এতিয়া মই এইখিনি প্ৰায় 15 মিনিটমানৰ বাবে থৈ দিম। 15 মিনিট হোৱাৰ পাছত মই ঢাকনখন খুলি দিছোঁ আৰু ব্লেণ্ডাৰডালে এনেদৰে অলপ ফেটি দিছোঁ। এয়া দেখিছেনে, চুজিখিনি পূৰা ডাঠ হৈ আহিছে, মানে চুজিৰ ভিতৰলৈকে পানীটো সোমাই গৈছে। এতিয়া মই ইয়াত আৰু অলপ গাখীৰ দিব লাগিব। এতিয়া মই ইয়াত দিছোঁ এচামুচ বেকিং পাউডাৰ আৰু ইয়াত অকণমান পানী দি দিছোঁ কাৰণ বেটাৰটো বেছি ডাঠ হৈ গৈছিলে। আকৌ অলপ ফেটি লৈছোঁ। এতিয়া মোৰ বেটাৰটো ৰেডি হৈ গ'ল আৰু ইমানটো জোখতে ৰাখি দিলোঁ। ইডলি বনাবৰ বাবে মই প্ৰথমে ইডলি ষ্টেণ্ডডালত অকণমানকৈ ৰিফাইন তেল দি দিছোঁ আৰু টিচু পেপাৰৰ সহায়ত এনেদৰে মোহাৰি লৈছোঁ যাতে ইডলিকেইটা হোৱাৰ পাছত লাগি নধৰে আৰু উলিয়াবলৈও সুবিধা হয়। এনেদৰে মই ইডলি ষ্টেণ্ডডালত ৰিফাইন তেল লগোৱা হৈ গ'ল। ইয়াৰ পাছতে মই অলপ অলপকৈ বেটাৰ দি যাম। চাহৰ চামুচেৰে 2 চামুচ বেটাৰ দি লৈছোঁ। বেছিকৈও দিব নালাগে, বেছি দিলে পিছত ইডলিকেইটা ফুলি আহিব আৰু ছাইডলৈ বেছিকৈ গুচি যাব। ইডলিকেইটাৰ ওপৰত মই এটা এটা চেৰি এনেদৰে দি দিছোঁ। এনেদৰে মই গোটেইকেইটা খাপতে বেটাৰখিনি দি লৈছোঁ।
এতিয়া মোৰ ইডলি ষ্টেণ্ডডালত বেটাৰখিনি দিয়া সম্পূৰ্ণ হৈ গ'ল। এতিয়া ওপৰৰ নটটো এনেদৰে লগাই দিছোঁ। আজি মই ইডলি বনাবৰ বাবে এটা প্ৰেছাৰ কুকাৰত এনেদৰে প্লেট এখন পাতি লৈছোঁ আৰু তাত পানী মই 2 কাপ দিছোঁ। পানীখিনি দিয়াৰ পাছত মই প্ৰায় 5 মিনিটমান সময়ৰ বাবে এইখিনি ঢাকি থ'ম যাতে পানীখিনি উতলি আহে। উতলি অহাৰ পাছত মই ইয়াত ষ্টেণ্ডডাল বহাই দিম আৰু গেছৰ ফ্লেমটো হাই কৰি ৰাখিছোঁ। প্ৰায় 5 মিনিটমানৰ পাছত মই ঢাকনখন খুলি চাইছোঁ। দেখিছে পানীখিনি পুৰা উতলি আহিছে। এতিয়া মই ইয়াত ইডলি ষ্টেণ্ডডাল বহাই দিছোঁ আৰু প্ৰেছাৰ কুকাৰটোৰ হুইচেলটো খুলি সাঁফৰখন মাৰি লৈছোঁ। আৰু এইখিনি মই প্ৰায় 10 মিনিটমান সময়ৰ বাবে হাই ফ্লেমত থৈ দিম। 10 মিনিটতকৈ বেছি থ'ব নালাগে। 10 মিনিটত সম্পূৰ্ণকৈ মোৰ ইডলিকেইটা হৈ গ'ল আৰু গেছৰ ফ্লেমটো একেবাৰে হাই কৰি থ'ব লাগে। এতিয়া মই ইডলিকেইটা হৈছেনে চাবৰ বাবে এডাল টুথপিক এনেদৰে ভৰাই দিছোঁ। দেখিছে টুথপিকডালত একো লাগি অহা নাই, মানে আমাৰ ইডলিকেইটা ধুনীয়াকৈ হৈ গৈছে আৰু ইডলিকেইটা ধুনীয়াকৈ ফুলিও আহিছে। এতিয়া মই গেছৰ পৰা ইডলি ষ্টেণ্ডডাল নমাই থৈছোঁ আৰু অলপ সময় ঠাণ্ডা হোৱাৰ পাছত মই ইডলিকেইটা এতিয়া আপোনালোকক উলিয়াই দেখুৱাম। এয়া দেখিছেনে কিমান ধুনীয়াকৈ ওলাই আহিছে। এনেদৰে মই গোটেইকেইটা ইডলি উলিয়াই লৈছোঁ। এইখিনি ইডলি নমাই লৈ আৰু অলপ বেটাৰ আছে মই সেইখিনিও দি ল'লোঁ। গোটেইখিনি ইডলি মোৰ সম্পূৰ্ণকৈ হৈ গ'ল। এয়া দেখিছে মই ইমানখিনি ইডলি বনাই ল'লোঁ। আজি মই বনোৱা ইডলিৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।